গুড মৰ্ণিং এভৰিওৱান। আজি একদম আমাৰ কেপিটেল অফ ইণ্ডিয়া দিল্লীলৈ বুলি গৈ আছোঁ। ৰাতিপুৱা ৰাতিপুৱা পূৰা তালি টোপোলা বান্ধি পেলাই, আৰু ওৱান অফ দ্য লংগেষ্ট ফ্লাইট হ'ব মোৰ ভাগৰ লাইফৰ। আজি ফাৰ্ষ্ট টাইম ৰাতিপুৱা 6টা বজাত আৰম্ভ হ'ব আৰু তাত গৈ পেলাই খুব সম্ভৱ 8:30 পামগৈ। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ দিল্লীলৈ বুলি। টিকেটটো পাই গ'লোঁ আৰু এইফালে চব কি দীঘলীয়া লাইন চলি আছে, মানে পুৰা হেভি লাইন চলি আছে। বহুত দেৰি ৰৈ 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 পালেগৈ। ৰাতিপুৱাতে পুৰা দীঘলীয়া লাইন চলে। কিন্তু ইয়াতে ছিকিউৰিটি চেক ইন কৰি ল'ম। ইণ্ডিগ' ষ্টাফক কাকতি মিনতি কৰি পেলাই এটা উইণ্ড' ছিট পালোঁ। সেইটো একেবাৰে লাষ্টৰ ছিটটো, মানে একদম শেষৰটো আৰু। আৰু উইণ্ড'জৰ পৰা ভিউটো এনেকুৱা হয়, চব এখন প্লেন জাষ্ট টেক অফ কৰিবলৈ লৈছে আৰু আমি ৰেডি টেক অফ কৰিবলৈ। এই মমেণ্টটো মানে বহুত ধুনীয়া লাগে। এই মমেণ্টটো যিটো মানে একদম বহুত বেছি স্পীডত মানে টানি পেলাই ওপৰলৈ লৈ গুচি যায়গৈ, একদম ওপৰত গৈ পেলাই মাথা চাথা ঘূৰাই যায়। কিন্তু অভাৰঅল যিটো স্পীডত মানে টানি লৈ গুচি যায়, সেইটো মমেণ্ট ওৱান অফ দ্য বেষ্ট মমেণ্ট, মানে একদম আটাইতকৈ স্পীডি আৰু। হ্যাঁ, আমাৰ প্লেনখনে কি টাৰ্ণিং লৈছে চব, পুৰা প্লেনখন যেন বেকা হৈ গৈছে একদম। তলত খুব সম্ভৱ ব্ৰহ্মপুত্ৰ বা বেলেগ অকণৈ হ'ব, কি জেগাত আছে গম নাপাওঁ। বৰজাৰৰ ওচৰে পাজৰে হ'ব কোনোবা দুবা জেগা। একদম মানে আমি অপজিট ছাইডত গৈছিলোঁ, তাৰপৰা টাৰ্ণিং লৈ পুৰা 90 ডিগ্ৰী হয়তো এংগুলত ঘূৰি পেলাই ৰিটাৰ্ণ হৈছে। এইখন ব্ৰহ্মপুত্ৰ, এইখন 100% ব্ৰহ্মপুত্ৰ। আৰু ডাৱৰৰ মাজত লাহে লাহে সোমাইছোঁ আৰু। এতিয়া ডাৱৰৰ মাজে মাজে এনেকৈ আগুৱাই যোৱাটো এটা বেলেগ এটা অনুভৱ। কিন্তু সঁচাকৈ ক'ব লাগিব, আমি আকাশৰ ওপৰত ডাৱৰবিলাক চলি গৈ থকা দেখোঁ, কিন্তু প্লেনত উঠিলে ডাৱৰবিলাকৰ মাজে মাজে আমি গৈ থাকোঁ। দিল্লীলৈ অহা মোৰ প্ৰধান কাৰণ হ'ল অফিচৰ মিটিং, আৰু তাৰ লগতে নতুনকৈ কিনা 390 এডভেঞ্চাৰ্ছৰ কাৰণে কিছুমান টুৰিং এচেচৰিজ, যিবিলাক মানে গুৱাহাটীত সহজে পোৱা নাযায়, সেইবিলাক কৰোলবাগৰ পৰা লৈ যাম বুলি। ৰাতিপুৱা প্ৰায় 4টা বজাত মই গুৱাহাটীৰ পৰা ওলাইছিলোঁ আৰু 5টামান বজাত আহি পেলাই বৰজাৰ পাই গৈছিলোঁহি। তাৰপাছতো আশা কৰা নাছিলোঁ যে আমাৰ প্লেনখনত ইমান মানুহ হ'ব, পূৰা প্লেনখনত মানুহ ফুল। মই গৈ পেলাই লাষ্টৰ ছিটটোৱে পালোঁগৈ, গৈ পেলাই লাষ্টৰ উইণ্ড' ছিটটো, আৰু সম্পূৰ্ণ ফুল। ভাবক, দিল্লীৰ কাৰণে ৰাতিপুৱা ৰাতিপুৱা যাবলৈ মানুহ গুৱাহাটীৰ পৰা পূৰা ফুল হৈ থাকে। উৰামৰা অলপ দেৰিৰ পাছতে আমাৰ ব্ৰেকফাষ্ট আহিয়ে গ'ল। মই চুজ কৰিলোঁ চিকেন ফ্লেভাৰৰ চিকেন নুডলছ আৰু এটা ছানপ্লিষ্টৰ মেংগো স্মুথনি। ব্ৰেকফাষ্ট কৰি লৈ পেলাই ভাবিলোঁ মই অলপ শুই লওঁ, কাৰণ মোৰ এইবাৰ যাত্ৰা অলপ দীঘলীয়া, আৰু যিহেতু ফ্লাইটখন ৰাতিপুৱা খুব সোনকালে আছিলে, সেইটো কাৰণে খুব আৰ্লি মৰ্ণিং মই উঠিবলগীয়া হ'ল। আৰু দিল্লী গৈ পাওঁতে পাওঁতেতো মোৰ অফিচৰ মিটিঙো আৰম্ভ হ'বগৈ। আৰু এঘুমতি মাৰি হাৰ পাওঁতেই আহি পেলাই পালোঁহি দিল্লী। প্ৰায় 8:15 হৈছে সময়, আৰু এইখন চক দিল্লী চিটিখন পূৰা ওপৰেদি আমি এতিয়া গৈ আছোঁ, অলপ দিন পাছত লেণ্ড কৰিমগৈ আৰু। আহি পাই গ'লোঁ দিল্লী এয়াৰপৰ্টৰ ভিতৰত, এখন ফ্লাইটতে আহিছিলোঁ। প্ৰথমবাৰৰ বাবে দেখা পাইছোঁ এটা বেলেগ ধৰণৰ স্পেচিয়েল বস্তু আপোনালোককো দেখাই লওঁ বুলি ভাবিলোঁ। এইকেইটা হ'ল LED হেডলাইট এৰোপ্লেনৰ। আপোনালোকে আগতে দেখিছে নাই নাজানো, কিন্তু মই আজি প্ৰথমবাৰ লক্ষ্য কৰিছোঁ এৰোপ্লেনৰ LED হেডলাইট।